Bilasipara অতিরিক্ত জিলা আৰু সত্ৰ ন্যায়াধীশৰ ঐতিহাসিক ৰাইডা হত্যাৰ অভিযুক্ত আঠজনক যাৱজীৱন কাৰাদণ্ডৰে দণ্ডিত কৰে। দহ বছৰ পিছত ন্যায় পালে হত্যাৰ বলি হোৱা আব্দুল হামিদৰ পৰিয়ালে। উল্লেখ যে বিলাসীপাড়া আৰক্ষী থানাৰ অন্তৰ্গত বাঙালীপাড়াৰ টুলুপাৰাত বিগত 2013 চনত সংঘটিত হৈছিল এক লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা। বাঙালীপাড়াৰ পৰা দোকান বন্ধ কৰি ঘৰলৈ উভতি যোৱাৰ পথত দলবদ্ধ আক্ৰমণৰ সন্মুখীন হৈছিল। পিছত গুৱাহাটীৰ এখন চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যুবৰণ কৰে। ঘটনা সন্দৰ্ভত আব্দুল হামিদৰ পৰিয়ালৰ লোকে বিলাসীপাড়া আৰক্ষী থানাত 558/13 নম্বৰত ৰুজু কৰিছিল গোচৰ। বিলাসীপাড়া মহকুমা আদালতত ছেছন কেছ নম্বৰ 76/15 মতে ন্যায়াধীশে শুনানি গ্ৰহণ কৰি আজি চূড়ান্ত ৰায়দান প্ৰদান কৰে। বিলাসীপাড়া অতিৰিক্ত জিলা আৰু সত্ৰ ন্যায়াধীশ মুকুল চেতিয়াৰ বিচাৰপীঠে হত্যাকাণ্ডৰ অভিযুক্ত ক্ৰমে আজাদ আলী, ৰহিমুল ইছলাম, ৰমজান আলী, আবুল হুছেইন, নৰুল হক, আখতাৰ হুছেইন, মতিয়ৰ ৰহমান আৰু আটোৱাৰ হুছেইনক ভাৰতীয় দণ্ডবিধি আইনৰ অধীনত 3টা 147/148/149/341/302 ধাৰাত যাৱজীৱন কাৰাদণ্ড বিহি ৰায়দান কৰে। এই ৰায়দানৰ পিছতে 10 বছৰৰ পিছত ন্যায় পোৱা দুৰ্ভগীয়া পৰিয়ালটোৱে সন্তুষ্ট প্ৰকাশ কৰিছে। বিলাসীপাড়াৰ পৰা তাৰিকুল হকৰ ৰিপৰ্ট, অল আছাম নিউজ 30। এই বিলাসীপাড়া এডিশ্যনেল ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ শ্ৰী মুকুল চেতিয়াদেৱে এটা কেছত ৰায় ঘোষণা কৰিছে। কেছ নম্বৰ হৈছে ছেশ্যন কেছ নম্বৰ 74/15 আৰু বিলাসীপাড়া পি এছ কেছ নম্বৰ 558/13। এইটো ঘটনাটো হৈছিল বাঙালীপাড়াৰ ওচৰত টুলুপাৰা বুলি এটা ঠাই আছে, তাতে ঘটনাটো হৈছিল। সামান্য আদালতে চাৰ্জ ফ্ৰেম কৰিছিল 302/441, 347/148, 323 আৰু 302 এই ধাৰাত চাৰ্জ ফ্ৰেম হৈছিল আৰু চাৰ্জ ফ্ৰেম হোৱাৰ পিছত সাক্ষীবাদী হৈছে আৰু সাক্ষীবাদীৰ সাক্ষ্যৰ ভিত্তিত আজি মহামান্য আদালতে যে ৰায় ঘোষণা কৰিছে। এইটো ঘটনাটো হৈছিল এই ভিক্টিম আব্দুল হামিজে আমাৰ ভায়েকৰ লগত বাঙালীপাড়াৰ দোকান বন্ধ কৰি আহি থাকোঁতে আসামীবিলাকে আমালোকক ঘেৰাও কৰি ধৰি মারপিট কৰিছিল। গুৰুতৰভাৱে জখম হৈছিল আব্দুল হামিদে আৰু আনজন ভাই জখমী অৱস্থাত পৰি আছিল। তাৰপিছত তেওঁলোকক লৈ যোৱা হয় বিলাসীপাড়া হাস্পাতালত, তাৰপৰা ৰেফাৰ কৰি দিয়াত গুৱাহাটী হায়াত হস্পিটেলত লৈ যোৱা হয় আৰু তাতে এদিন পিছত আব্দুল হামিদৰ মৃত্যু হয়। এই মৰ্মে এজাহাৰ দিয়া হৈছিল। এজাহাৰ মৰ্মে পুলিচ তদন্ত কৰিছে আৰু তদন্ত সাপেক্ষে আজি তদন্ত সাপেক্ষে আৰু সাক্ষৰ ভিত্তিত আজি মহামান্য আদালতে এই ৰায় ঘোষণা কৰিছে। 147 IPC 2 মাহৰ জেল দিছে, 148 3 মাহৰ জেল দিছে, 323 1 মান্থত জেল দিছে, 341 15 ডেইজৰ কাৰণে জেল দিছে আৰু 302 যাৱজ্জীৱন কাৰাদণ্ড ঘোষণা কৰিছে। আৰু এই ৰায়ৰ ঘোষণাৰ জৰিয়তে সমাজত এটা দৃষ্টান্ত স্থাপন কৰিছে এই ঐতিহাসিক ৰায়, যাতে ভৱিষ্যতে সংবাদ মাধ্যমৰ জৰিয়তে এই ঘটনা বিয়পাই পৰে আৰু বিয়পাই পৰি সমাজক এটা বাৰ্তা দিয়ে যে এনেধৰণৰ ঘটনা যাতে পুনৰাবৃত্তি নহয়। টোটাল 8জন আসামী আছিল। এই 8জন আসামীকেই প্ৰত্যেকজনকেই একেধৰণে একে ৰায় দিছে। আৰু ৰহিমুল হক আৰু 7জন আছিল। 2013ৰ ঘটনা হৈছিল বিলাসীপাড়া পি এছ কেছ নম্বৰ 558/13।